অসম এখন কৃষিপ্ৰধান ৰাজ্য অসমৰ গ্ৰাম্য অঞ্চলসমূহত বসবাস কৰা অধিকাংশ লোকেই কৃষি কাৰ্যৰ লগত জড়িত হৈ জীৱন নিৰ্বাহ কৰে এই গ্ৰাম্য অঞ্চলসমূহত বসবাস কৰা দৰিদ্ৰ জনসাধাৰণৰ কাৰণে চৰকাৰে বিভিন্ন উন্নয়নমূলক পদক্ষেপ গ্ৰহণ কৰি আহিছে যাৰ ফলত গাঁৱে ভূঞে উন্নয়ন সম্ভৱ হৈ পৰিছে আৰু সকলো শ্ৰেণীৰ লোকেই সন্মান সহকাৰে জীৱন নিৰ্বাহ কৰাৰ পৰিৱেশ নিৰ্মাণ হৈছে চৰকাৰে গ্ৰাম্য অঞ্চলসমূহত ৰূপায়ণ কৰা আঁচনিসমূহ যাতে নিকাভাৱে দৰিদ্ৰ জনসাধাৰণে লাভ কৰিব পাৰে তাৰ কাৰণে চৰকাৰে গাঁও পঞ্চায়তসমূহৰ জৰিয়তে সজাগতা সভাও অনুষ্ঠিত কৰে যাৰ দ্বাৰা গ্ৰাম্য অঞ্চলত বসবাস কৰা জনসাধাৰণে নিকাভাৱে আঁচনিসমূহৰ সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে আঠাইছ অক্টোবৰৰ পৰা তিনি নৱেম্বৰলৈকে দেশজুৰি পালন কৰা হৈছে তদাৰকী সজাগতা সপ্তাহ দুহেজাৰ চৌবিছ এই বৰ্ষৰ লগত সংগতি ৰাখি মূল উদ্দেশ্য হৈছে সত্য নিষ্ঠাৰে দেশৰ সাংস্কৃতিক প্ৰগতিৰ বাবে আগুৱাই লৈ যোৱা অৰ্থাৎ অসমৰ সমান্তৰালভাৱে দেশৰ যিসমূহ নাগৰিক আছে সেই নাগৰিকসকলে যাতে সততাৰে দেশখনৰ উন্নয়নৰ বাবে কাম কৰিবলৈ তেওঁলোকক ইতিমধ্যে সজাগ কৰা হৈছে এই বিষয়বস্তু ৰাখি ইতিমধ্যে তদাৰকী সজাগতা সপ্তাহ আয়োজন কৰিছে অসমৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পাইছোঁ এই সপ্তাহৰ লগত সংগতি ৰাখি বিভিন্ন পৰ্যায়ত বিভিন্ন সজাগতামূলক সভা অনুষ্ঠিত হৈছে আমি আছো চিপাজাৰৰ এটি বিশেষ পঞ্চায়ত গণেশ কুঁৱৰী পঞ্চায়তৰ কাৰ্যালয়ত এই পঞ্চায়তত এখন বিশেষ গাঁওসভা আয়োজন কৰিছে আৰু এই গাঁওসভাৰ মুখ্য বিষয়বস্তু হৈছে দুৰ্নীতিক প্ৰশ্ৰয় নিদি দেশৰ জনতাই কিদৰে আগুৱাই যাব লাগে সত্যতাৰ দিশে সেই তাকে সংগতি ৰাখি এই সভাখন আয়োজন কৰিছে তেতিয়াহ'লে ব'লক ভিতৰত কেনেধৰণৰ পৰিৱেশে বিৰাজমান কৰিছে আৰু কি কি বিষয়ে আলোচনা কৰা হৈছে তাকে জানিবলৈ যত্ন কৰোঁ আহক দৰং জিলাৰ চিপাজাৰ উন্নয়ন খণ্ডৰ অন্তৰ্গত গণেশকুৰি গাঁও পঞ্চায়তত আমি দেখিবলৈ পাইছিলোঁ এখন গাঁও সভা য'ত পঞ্চায়তখনৰ অন্তৰ্গত অঞ্চলসমূহৰ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা লোকসকলক গাঁও সভাৰ জৰিয়তে নিকাভাৱে যে আঁচনি লাভ কৰিব পাৰে তাৰেই সজাগতা সভা আয়োজন কৰিছে দেশৰ বিকাশৰ বাবে সত্যনিষ্ঠ সংস্কৃতি চদৰকী সজাগতা সভা আজিৰ এই সভাখন এই সভাখনত আপোনালোকৰ আমি মতামত গ্ৰহণ কৰিম লগতে আমাৰ পঞ্চায়তৰ অধীনত যিবিলাক সুবিধা আমাৰ ৰাইজসকলৰ ওচৰলৈ লৈ যোৱা হৈছে বা ৰাইজসকলে ইয়াৰ উপভোগ কৰিছে যিবিলাক যিবিলাক আঁচনি তাৰ ক্ষেত্ৰত আজি এই প্ৰশাসন অনুষ্ঠিত কৰা হৈছে গতিকে আমি পৰ্যায়ক্ৰমে আপোনালোকৰ মাজত ইয়াৰ মন্তব্য বা বক্তব্যবিলাক ল'বৰ বাবে চেষ্টা কৰিম দেশৰ বিকাশৰ বাবে সত্য নিষ্ঠা সংস্কৃতি আৰু তদাৰকী সজাগতা সপ্তাহ উপলক্ষে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ উদ্যোগত আজি গণেশগুৰি গাঁও পঞ্চায়তত এখনি সভা আয়োজন কৰা হৈছে উক্ত সভাত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ তৰফৰ পৰা ৰূপায়ণ কৰি অহা বিভিন্ন আঁচনি সম্পৰ্কে আপোনালোকৰ লগত আলোচনা কৰা হ'ব আৰু এই আলো আলোচনাৰ জৰিয়তে এই আঁচনিৰ হিতাধিকাৰীসকলে কি ধৰণে ইয়াৰ পৰা উপকৃত হৈছে আৰু যিসকল হিতাধিকাৰীয়ে এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ বাকী আছে তেওঁলোকে ভৱিষ্যতে কি ধৰণে তেওঁলোকৰ সুবিধা লাভ কৰিব এই সকলোবোৰ দিশতে আমি আলোচনা কৰাৰ মানসিকতাৰ আজি সভাখন আয়োজন কৰিছোঁ আজিৰ সভাটো মেইন উদ্দেশ্য হৈছে আমি এটা মানে এৱেৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে যে দুৰ্নীতিমুক্ত কেনেকৈ কৰিব পাৰি আৰু আমাৰ পঞ্চায়ত মানে দুৰ্নীতি মানে হৈছে আপোনালোকে জানে দুৰ্নীতি মানে কি হয় দুৰ্নীতিটো মানে এনেকুৱা বস্তু মানে একদম গোটেই আমাৰ ইণ্ডিয়াত বা গোটেই গ্ল'বেলি মানে গোটেই ৱৰ্ল্ডত ইফেক্ট কৰিব পাৰে বস্তুটো সেইটো আমাৰ আমাৰ ইকনমিক ডেভলপমেণ্টটো আমাৰ ধ্বংস কৰিব পাৰে প্লাছ আৰু ইকনমিকটো আমাৰ শ্ল'ডাউন কৰিব পাৰে সেইটোৱে হয় আৰু এইটো এইটো যিহেতু মানে আমাৰ ইণ্ডিয়াৰ ডাঙৰ এটা মানে সমস্যা হয় সেইকাৰণে পঞ্চায়তো আমাৰ কিছুমান ষ্টেপছ লোৱা হৈছে যে মানে কেনেকৈ বস্তুটো মানে কম কৰিব পাৰি দুৰ্নীতিটো তো আমাৰ পঞ্চায়তৰ কিছুমান স্কীম আছে যেনেকৈ পি এম পি এম এ ৱাই জি আছে এম জি এন জেগা আছে পি এম ৱাই জি টোৰ পি এম এ ৱাই জিটো মানে কৰিবৰ কাৰণে কিছুমান ক্ৰাইটেৰিয়া থাকে মানুহবিলাকৰ যে এইখিনি ক্ৰাইটেৰিয়া হ'লেহে মানে আপুনি আপুনি সেইটো এপ্লিকেবল হ'ব তাৰে কাৰণে আপোনালোকৰ মানে পাকঘৰ হ'ব নালাগে তাৰপিছত গাড়ী মটৰ থাকিব নালাগে তেনেকুৱা কিছুমান ক্ৰাইটেৰিয়া থাকেই তেনেকৈ মই যি দেখিছোঁ দৰঙত মানে মানে সেইখিনি ক্ৰাইটেৰিয়া ভালদৰে ফ'ল' কৰা হৈছে মই যিখিনি চাইছোঁ এতিয়ালৈ দৰং ডিষ্ট্ৰিকত সেইটো মানে খুব ভাল হয় আমাৰ ইয়াতে দৰং ডিষ্ট্ৰিক্ট আমাৰ পাৰফৰ্মেঞ্চটো মানে বহুত ভাল দৰং ডিষ্ট্ৰিক্ট আমাৰ তিনি নম্বৰত আমি বৰ্তমান আছোঁ গোটেই এণ্টাৰ ষ্টেটত সেইটো হিচাপ চালে আমাৰ বহুত ভাল হয় প্লাছ আৰু আজিকালি একাউণ্ট যিবিলাক পে' হয় আপোনাৰ বেনিফিচিয়ে যিবিলাক পইচা পায় ধৰক পি এম আই যি হওক আৰু পেঞ্চন হওক অৰুণোদয় হওক যি হওক এইবিলাক মানে পালে ডাইৰেক্ট মানে একাউণ্টত পইচাবিলাক পায় সেইটো ডি বি টি বুলি কয় ডাইৰেক্ট বেনিফিচিয়াৰী ট্ৰাঞ্চফাৰ ত' সেইটো হোৱাৰ কাৰণে বেনিফিচিয়াৰী মানে মানে গম পায় পইচাটো কমাইছে নাই সেইটো মানে কোনো ধৰণৰ দুৰ্নীতি হ'ব নোৱাৰে সেই বস্তুটো ত' সেইটো এটা হয় আৰু আৰু দুৰ্নীতিমুক্ত কৰিবৰ কাৰণে অকল চৰকাৰে যে ষ্টেপ ল'ব লাগিব এনেকুৱাও নহয় ৰাইজসকলেও মানে প্ৰপাৰ ইজুকেশ্যনটো লৈ পেলাই আৰু চবেই এক লগ হৈ পেলাই মাত মাতিব লাগিব সেইটো বিষয় সেটা আপনার রেসপন্সিবিলিটি দায়িত্ব হয় মানে আপনাদের হেট অকল যে সরকারের দায়িত্ব সেইটো নহেয় সরকারভাবে যদি ডিপার্টমেন্টের ফল য আর কিছু স্কিম আছে ফিফটিন ফাইনেন্স এম জি এন রেগা সেইবিল কামো মানে আপনার পয়সা আনটা কিস্তিত মানে রিলিজ হয় ৰিলিজ হলে ফার্স্ট কিস্তি তো মানে কামটো স্টার্ট হলে ৰিলিজ করে সেকেন্ড তো আপনার অল্প ইনিশিয়াল স্টার্ট মানে আরম্ভ করলে ফটোগ্রাফ আমাৰ আমার ব্লকর ইঞ্জিনিয়ার তেওঁলোকে কামটো পরীক্ষা করব তাৰপাছতে মানে ফাণ্ডটো ৰিলিজ কৰাই ত' তাত মানে দুৰ্নীতি হোৱাৰ চান্সেছ বহুত কম নায়েই বুলি ক'ব পাৰি তাত ত' কামবিলাক খুব ভালদৰে হৈ আছে আৰু ইয়াত আমাৰ আজিৰ যিটো সভাৰ লক্ষ্য এই লক্ষ্যটো হ'ল যে আমাৰ সভা আজিৰ সভাখনৰ মাধ্যমেৰে আপোনালোকৰ আগত আমাৰ কৰ্মৰাজিৰ বিষয়ে কিবা এটা বক্তব্য আগবঢ়াব লাগে যিটোৱে নেকি আপোনালোকক ভৱিষ্যত জীৱনত বা ভৱিষ্যত সময়ত কিঞ্চিত হ'লেও সহায় কৰিব বা আপোনালোকৰ মনত কিবা খোজা থাকিলে সেই খোজাসমূহ দূৰ হ'ব পোন প্ৰথমতে মই এনৰেগা আৰু ফিফটিন ফাইনেন্স কমিশ্যনৰ যিটো ধনৰ সম্পৰ্কত আঁচনি গ্ৰহণ কৰা হয় সেই কথাটো জনাব বিচাৰিছোঁ সেইটোত আমি সম্পূৰ্ণ স্বচ্ছতাৰে জাতিৰ পিতা মহাত্মা গান্ধীৰ যিটো জন্মদিন আমি দুই অক্টোবৰ তাৰিখটোক গান্ধী জয়ন্তী হিচাপে পালন কৰোঁ সেই দিনাৰ পৰা আৰম্ভ কৰি একত্ৰিছ জানুৱাৰী সেই পিছৰ বছৰৰ একত্ৰিছ জানুৱাৰীলৈ আমাক এই এটা দীঘল চাৰিমহীয়া কৰ্মসূচী দিয়ে বৰ্তমান এছ আই পি আৰ দিয়ে এইখিনি নিয়ন্ত্ৰণ কৰি আছে আৰু তাৰ মাজতে আমি তিনিখন গাঁওসভা মাজে মাজে আমি চুবুৰী ভ্ৰমণ অন্যান্য অনুশীলন আদি কৰি দ্বিতীয় গাঁওসভাখনত আমি আঁচনিৰ খচৰা প্ৰস্তুত কৰোঁ আৰু সেই আঁচনি খচৰাসমূহ তৃতীয় গাঁওসভাখনত ৰাইজক মাতি ৰাইজৰ সন্মুখত আমি গ্ৰহণ কৰোঁ বা সেইখন গৃহীত কৰোঁ গতিকে আঁচনি গ্ৰহণত আমাৰ কোনো ধৰণৰ লোভাত নাই আমি সম্পূৰ্ণ স্বচ্ছতাৰে ৰাইজৰ সহযোগত এই দুয়োটা বিষয়ৰ পঞ্চদশক বিত্তীয় আয়োগ আৰু এম জি এনাৰ ক্ষেত্ৰত আঁচনি গ্ৰহণ কৰি আহিছোঁ ইয়াৰ পিছত আছে আমাৰ ৰাষ্ট্ৰীয় সামাজিক সাহায্য আঁচনি এন এছ এ পি বুলি আমি যাক কওঁ ইয়াত বৃদ্ধ পেঞ্চন পায় মানুহসকলে আগতে বৃদ্ধ পেঞ্চন পাওঁতে এটা কথা আছিলে যে মোক বৃদ্ধ পেঞ্চন ইমান বছৰলৈ পোৱা নাই মোক বৃদ্ধ পেঞ্চনটো দিয়ক তেতিয়া আমি কৈছিলোঁ বোলে আইতা বা ককা যে আপোনাৰ হেৰি বয়সটো হৈছে এপ্লিকেশ্যন দিব আহিছে বৰ ভাল কথা কিন্তু আমাৰ এতিয়া টাৰ্গেট নাই অৰ্থাৎ আমি দিব পৰা লক্ষ্য নাই কিন্তু আজিকালি সেইটো দূৰ হৈছে আজিকালি এপ্লিকেশ্যনখন পোৱাৰ পিছত আমি অনলাইন কৰি দিলে কিছুদিনৰ ভিতৰতে তেওঁৰ বৃদ্ধ বা বিধৱা পেঞ্চন এইবিলাক হৈ যায় তাতো আমাৰ কোনো লোকধ নাই যি উপযুক্ত সি যাব কিন্তু তাৰ মাজত কেতিয়াবা খেলি মেলি দেখা যায় যে আজিকালি তথ্য ভিত্তিক কিছুমান কথাৰ ওপৰত বেচ কৰে সেইটো হ'ল যে এজন মানুহৰ বৃদ্ধ পেঞ্চন পাব লাগিলে কিমান বছৰ বয়স লাগে আপোনালোকে জানে পাব্লিকখিনিকে কওক কিমান লাগে ষাঠি বছৰ কিন্তু এগৰাকী মানুহৰ পয়ষষ্ঠি বছৰ হৈছে তেওঁ এপ্লিকেশ্যনখন লৈ আহিছে লগত ভোটাৰ আইডিটো দিছে তাত আঠাৱন্ন বছৰ আছে এতিয়া আমাৰ আৰু কোনো ৰাস্তা নাই গতিকে তেনেক্ষেত্ৰত হয়তো অলপ আমাৰ কিবা ভুল বুজাবুজি আছে মই ইয়াৰ মাধ্যমেদিয়ে কাৰোবাৰ যদি তেনেকুৱাকৈ ভোটাৰ আইডি বা এনেই চৰকাৰীভাৱে জনোৱা বয়সৰ যিখন তালিকা য'ত পাম আমি বয়সটো সেই তথ্যখিনিত যদি আমাৰ প্ৰকৃত তথ্যখিনি নাই তেতিয়াহ'লে তাক সংশোধন কৰা প্ৰতিটো বিভাগত ব্যৱস্থা আছে ভোটাৰ তালিকাত মোৰ বয়সটো যদি এতিয়াও চল্লিছ বছৰ হৈ আছে তেতিয়াহ'লে মই আঠাৱন্ন বছৰ কৰি অনাৰ ব্যৱস্থা ভোটা সেই আছে সেই থকা ব্যৱস্থাখিনি আমি যাতে সজাগ হওক তেতিয়া আমি কাপোৰ দুৰ্নীতি কৰা বুলি ক'ব নোৱাৰোঁ ইয়াৰ পিছত আহিলে আমাৰ আটাইতকৈ বৰ্তমান সময়ত বৰ্তমান সময়ত আটাইতকৈ চৰ্চিত কাৰ্যসূচীটোৱে হ'ল পি এম এ ৱাই জি প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ যিটো গৃহৰ কাৰণে মানুহে অতি আগ্ৰহেৰে অপেক্ষা কৰি থাকে আৰু সেই ঘৰটোত এক লাখ ত্ৰিছ হাজাৰ টকা নগদ ধন দিয়াৰ লগতে এশ দিনৰ জবকাৰ্ড হাজিৰা কৰ্ম সংস্থাপন দিয়া হয় অৰ্থাৎ তেওঁ ডেৰ লাখতকৈ অকণমান ওপৰত ধন লাভ কৰে মুঠ এতিয়া পি এম এ ৱাই যি ঘৰ এটা পাব লাগিলে ইয়াৰ অতীত আছে অতীতত আছিলে অতীতত আছিলে পি এম এ ৱাই যি নামটো নাই তেতিয়া আছিলে আই এ ৱাই ইন্দিৰা আৱাস যোজনা আৰু তেতিয়া এনেকুৱা আছিল ছাৰ্ভে কৰিছিল ছাৰ্ভে কৰোঁতে চৰকাৰীভাৱে ডকুমেণ্টছো বা তথ্য তথ্যখিনি গোটেইখিনি জমা কৰি লৈ তাৰ পৰা বিধিগত ব্যৱস্থাৰে তেওঁলোকে এখন তালিকা প্ৰস্তুত কৰি দিছিল আৰু সেই তালিকাখনত থকা মানুহখিনিয়ে গৃহ লাভ কৰিবলৈ সক্ষম হৈছিল তাত কিন্তু এটা নিৰ্দেশনা আছিল যদিও কাৰ্যকৰী নহ'লগৈ সেইটো হ'ল মানে আগতে শূন্যৰ পৰা বিছলৈ তাত নম্বৰ দিয়া আছে শূন্যৰ পৰা বিছলৈ দিয়া নম্বৰটোৰ ক্ষেত্ৰত কেতিয়াবা ভাবিলে ধৰি তিনি নম্বৰজনে নাপালে সাত নম্বৰজনে পালে তেনেকুৱা এটা হাৱা হৈ গ'ল এই কাহিনীবিলাক যেতিয়া আমাৰ সকলো বিভাগে ৰাইজে জানিব ধৰিলে যে মোৰ তিনি নম্বৰত থকা ঘৰটো নাপায় পাঁচ নম্বৰত থকা মানুহজনে ঘৰ পালে এই কথাটো আমাৰ চৰকাৰী পক্ষই গম পালে গম পোৱাৰ পিছত আমাৰ পদ্ধতিটো ইমানেই ধুনীয়া কৰি দিছে যে এতিয়া ছাৰ জৰীপ কৰাৰ পিছত কোনো ব্যক্তিয়ে মোৰ ঘৰটো আগত দিয়ক মোৰ ঘৰটো পিছত দিয়ক বুলি শব্দ দিব নোৱাৰে কোনো অফিচাৰে মোকে আদি কৰি কোনেও ক'ব নোৱাৰে যে আপোনাৰ বত্ৰিছ নম্বৰত আছে ঘৰটো মই আঠাইছত কৰি দিম দিয়ক বুলি কোনো বিধা এটা নাই এতিয়া যাৰ যি চিৰিয়েল নম্বৰত আছে তেওঁ সেই নম্বৰৰ ঘৰটোৱে পাব গাঁও সভাৰ মূল উদ্দেশ্য হৈছে গাঁৱৰ দৰিদ্ৰ জনসাধাৰণৰ মাজত নিকাভাৱে আঁচনি ৰূপায়ণ যাতে কোনো ধন বিনিয়োগ নকৰাকৈ এজন দৰিদ্ৰ লোকে আঁচনিৰ দ্বাৰা লাভাম্বিত হ'ব পাৰে তাৰেই প্ৰতিফলন আমি দেখিবলৈ পাইছিলোঁ গণেশকুঁৰী গাঁও পঞ্চায়তৰ গাঁও সভাত ভিজিলেঞ্চ মনিটৰিং এণ্ড এৱাৰনেছ যি সভা এই সভা আমি প্ৰত্যেকটো পঞ্চায়ত অকল গণেশগুৰি পঞ্চায়ত বুলিয়েই নহয় শ্ৰীপৰ্যায়ৰ উন্নয়ন খণ্ডৰ আমি পঁচিছটা পঞ্চায়তত প্ৰত্যেকটো পঞ্চায়তৰ প্ৰত্যেকটো ৱাৰ্ডত আমাৰ বিভিন্ন ধৰণৰ আঁচনি যেনে পি এম এ ৱাই এম জি এন নেগা চিফিং ফাইনেন্স অৰুণোদয় হওক গোটেই বৃদ্ধ পেঞ্চন গোটেই আঁচনিবিলাকৰ আমি প্ৰত্যেকটো ওয়ার্ডে ওয়ার্ডে আমি সভা কৰি পেলাই তেওঁলোকক আমি যি ওয়ার্ডর ৰাইজ আছে মাতি আমি সজাগ সজাগতা সভা আমি কৰি আর আৰু বিশেষকৈ এম জি এনেগা আঁচনিৰ ক্ষেত্ৰত এম জি এনেগা আসনির ৰূপায়ণ হলে কি কি লাভ হব আর এটা লিন তেওঁলোকে সেই জব কাৰ্ড হোল্ডাৰে এটা কাম কৰি এটা তেওঁলোকৰ এটা এচেটো ক্ৰিয়েট কৰিলে আৰু সেই সেই পৰিয়ালটো কেনেকৈ মানে কেনেকৈ লাভৱান লাভবান হব তার সেয়াও আমি সজাগতা কৰিছোঁ তাৰোপৰি এইবিলাক আঁচনিত যে কোনো মিডিলমেনৰ প্ৰয়োজন নাই যে কোনো মাজৰ মানুহক পইচা দিলে আঁচনি নাহে নাইবা তেওঁলোকে এটা বৃদ্ধ পেঞ্চন নাপায় তেওঁলোকে অৰুণোদয় নাপায় পইচা দিলে বা পি এম এ ৱাই আঁচনি এখন নাপায় সেই মাজৰ কিছুমান দুষ্ট প্ৰকৃতিৰ লোকে হয়তো তেওঁলোকক মানে মটিভেট কৰিব পাৰে যে পইচা দিলেহে এনেকুৱা আঁচনি পায় গতিকে সেই কথাটোৰ ওপৰতহে আমি বেছিকৈ জোৰ দিওঁ যে আপোনালোকে কাকো পইচা নিদিব সেইখন যিহেতু আমাৰ আপোনালোকে যি উপযুক্ত এতিয়া পি এম এ ৱাই ঘৰ এটা পাবৰ কাৰণে যিজন উপযুক্ত তেওঁ পাবই যি যিহেতু আমাৰ উপযুক্ত যি হিতাধিকাৰী আছে তেওঁলোকৰ লিষ্টেড হৈ থাকে সেইটো ওপৰৰ পৰা ক্ৰমান্বয়ে যেনেকৈ আমাৰ ঘৰবিলাক আহে টাৰ্গেট তেনেকৈ টাৰ্গেট ফিল আপ হয় আৰু গতিকে তাৰ কাৰণে কোনোবা যদি মাজৰ মানুহে আপোনালোকক কেনেকুৱা বিচাৰে টকা পইচা কিবা বিচাৰে আপোনালোকে নিদিব তাৰোপৰি সেই ঘৰটো এতিয়া পি এম ৱাই ঘৰ এটা কেনেকৈ নিজাকে নিজে পৰিয়ালৰ সহযোগত কেনেকৈ বনাব লাগে তিনিটা ইনষ্টলমেণ্টত আৰু তাৰোপৰি আমাৰ যি ত্রিশ হাজার টাকা একটু মানে কেশ পয়সা আহে আর এম জি এনেগারপা পঞ্চানব্বই দিনের মজুরি দিয়া হয় আর মজুরি তো সেই শ্লেপ মতে দিয়ে মানে হাফ হাফল লিনটেল আর কমপ্লিট হওয়ার পিছত সেই তিনটা পর্যায়ত পঁচানব্বই দিন যা মজুরি দিয়ে সেই পঞ্চানব্বই দিনের মজুরি কি কি কাম কামাব সেই কথাটা আমি বুঝিয়ে দিই তার বৃদ্ধ পেঞ্চন বৃদ্ধ যি ষাঠি বছর ওপৰৰ ব্যক্তিসকলে বৃদ্ধ পেঞ্চন পায় আৰু কি কি ডকুমেণ্টছ লাগিব সেই কথাখিনি সভা পাতি কোৱা হয় তাৰোপৰি যিসকল আহে পুৰুষ মহিলা পঞ্চায়তত আহে তেওঁলোককো ভালদৰে বুজাই দিয়া হয় আৰু অৰুণোদয় অৰুণোদয় মই কৈছোঁৱেই যে আমাৰ যদিও বিভাগৰ এইটো নহয় তথাপিও আমি যিহেতু ৰুৰেল ডেভেলপমেণ্টৰ লগত জড়িত থাকোঁ গতিকে অৰুণোদয় আঁচনিও মানে কোনে কোনে পাইছে কোনে নাই পোৱা তাৰ আমি আমাৰ বিভাগে তদাৰক কৰি পাবলগীয়াখিনি ওপৰ মহলত জনাই যে কোনসকলে পাব লাগিব ঠিক তেনেকুৱা ইতিমধ্যে আপোনালোকে দেখিছেই গাঁওসভাৰ জৰিয়তে তদাৰকী সজাগতা সপ্তাহ উপলক্ষে দুৰ্নীতিক প্ৰশ্নই নিদি ৰাইজ কিদৰে আগুৱাই যাব পাৰে তাৰ ওপৰত আলোচনা কৰা হৈছে কেৱল যে চিপাজাৰতেই এনেধৰণৰ সভা অনুষ্ঠিত হৈছে নহয় মই পূৰ্বতেও আপোনালোকক কৈছোঁ অসমৰ বিভিন্ন প্ৰান্তত গাঁওসভাৰ জৰিয়তে সজাগ কৰা হৈছে ৰাইজক আমি তামুলপুৰ জিলালৈ গৈছিলোঁ আৰু তামুলপুৰ জিলাৰ যিসমূহ তৃণমূল পৰ্যায়ৰ লোক আছে তেওঁলোকৰ সৈতে কথা পাতিছিলোঁ তেওঁলোকে দুৰ্নীতিক প্ৰশ্ৰয় নিদি কিদৰে আগুৱাই গৈছে দেশৰ প্ৰগতিৰ বাবে তাকে জানিবলৈ যত্ন কৰিছিলোঁ তেওঁলোকৰ সৈতে আমি কথা বতৰা পাতি কিছু মন্তব্য সংগ্ৰহ কৰিছিলোঁ সেইখিনি আপোনালোকলৈ আগবঢ়াই দিছোঁ সত্যনিষ্ঠা সংস্কৃতিৰ জৰিয়তে দেশক সমৃদ্ধ কৰা বিষয়বস্তুৰ ওপৰত গ্ৰাম্য অঞ্চলসমূহৰ জনসাধাৰণ কি ধৰণে সজাগ তাকে জানিবলৈ আমি গৈছিলোঁ তামুলপুৰ জিলাৰ বিভিন্ন অঞ্চললৈ চৰকাৰে ৰূপায়ণ কৰা আঁচনিসমূহ যাতে গ্ৰাম্য অঞ্চলৰ জনসাধাৰণে নিকাভাৱে লাভ কৰিব পাৰে তাৰ কাৰণে জিলাসমূহৰ মুৰব্বীসকলো যথেষ্ট দায়বদ্ধ আমাৰ সেইটো খুবেই ষ্ট্ৰিক্ট পলিচি সেইটো চৰকাৰৰ সেইটো ষ্ট্ৰিক্ট ষ্টেণ্ড আছে যে কোনো ধৰণৰ কাৰপশ্যন হ'ব নালাগে আৰু চেণ্ট্ৰেল ভিজিলেঞ্চ উইক বুলিয়ে নহয় এইটো আমি থ্ৰু আউট দ্য ইয়েৰ আমি এই বস্তুটো আমি প্ৰপেগেট কৰোঁ যে দেৰ শ্বুড বি ন' কাৰাপন ইন ইমপ্লিমেণ্টিং অৱ দ্য গভমেণ্ট স্কিমছ চ' তাৰ কাৰণে আমাৰ বিভিন্ন কমিটি আছে ফৰ এক্সাম্পল আমাৰ ছাপ্লাইট ছাপ্লাইত আমাৰ এল এ চি লেভেল ব্লক লেভেল সেনেকুৱা ভিজিলেঞ্চ কমিটি আছে যাতে সেইবোৰ চেকছ হয় আৰু একচুৱেলি যোন বেনিফিচিয়াৰী আছে তেওঁলোকে আমাৰ যিবোৰ গভমেণ্ট স্কীমছ আছে ৱেলফেয়াৰ স্কীমছ আছে অফ ষ্টেট গভৰ্ণমেণ্ট এণ্ড বি টি আৰ গভৰ্ণমেণ্ট তেওঁলোকে সেই লাভটো ল'ব পাৰে সেইবোৰ আমাৰ ফালৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট আমি চাওঁ চেক কৰোঁ বা ষ্টেট গভৰ্ণমেণ্ট বা বি টি আৰ গভৰ্ণমেণ্টৰ পৰা এভৰি নাও এণ্ড ডেন আমাৰ সেই বস্তুটো আমি এতিয়া খুবেই সজাগ সেইটো আৰু এৱেৰনেছ বুলি কথা নাই এভৰি পাব্লিক এভৰি চিটিজেন এভৰি অফিচিয়েল ইজ এৱেৰ অফ দিছ আৰু সেইটো কাৰণে কোনো স্পেচিয়েল আমাৰ ড্ৰাইভ নাথাকে বাট প্ৰত্যেকখন মিটিঙত প্ৰত্যেকখন জনৰ মানে পাব্লিক মিটিঙত এই কথাটো আমি উকিয়াই দিওঁ আমি গৈছিলোঁ তামুলপুৰ জিলাৰ নাগৰিজুলি উন্নয়ন খণ্ডৰ অন্তৰ্গত এক নং পশ্চিম দেফেলী ভি চি ডি চিৰ অন্তৰ্গত বিভিন্ন অঞ্চললৈ তাত গৈ আমি দেখিছিলোঁ বিভিন্ন আঁচনিৰ নিকা আৰু স্বচ্ছতাৰে কৰা ৰূপায়ণ মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ দুৰ্নীতি এই শব্দটো শুনাৰ লগে লগে আমাৰ মনত এটা বিশেষ ভাৱ আহে নহয় জানো কিন্তু সেই সৰ্বসাধাৰণৰ মনত দুৰ্নীতি নিবাৰণৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কামসমূহ কৰিব লাগে বুলি আপুনি অনুভৱ কৰে ব্যক্তিগতভাৱে ঠিক আছে যেনেকুৱা ধৰক আমাৰ ভি চি টি চিত ছয়টা গাঁও যিকোনো ডেভেলপমেণ্ট হোৱাৰ ৱাৰ হোৱাৰ লগে লগে আমি গাওঁসভা পাতোঁ এই গাঁও সভাত ৰাইজৰ মানুহখিনি আহি জমা হয় তাৰপিছত আমি ৰাইজক পুংখানুপুংখুভাৱে বিষয়টোৰ ওপৰত আমি বুজাই দিওঁ ৰাইজে তেতিয়া বুজি পায় যে আমি দুৰ্নীতি কৰিব নোৱাৰোঁ আৰু দুৰ্নীতি কৰিলে কামখিনি নহ'ব সেই ধন তেওঁলোকে উপকৃত হ'ব পাৰে একে ধৰণৰ কিন্তু বৰ্তমান সময়ত মানুহ যথেষ্ট আপোনালোকে আমি এই অলপ দিন আগতে মোটামুটি আমি চাৰিশমান ৰেচন কাৰ্ড বনাই দিলোঁ ৰাইজক আৰু অলৰেডি আমি আৰু ডেৰশ ৰেচন কাৰ্ড চি ফৰ্ম আমি ফিল আপ কৰি ছাপ্লাইৰ হাতত জমা দিছোঁ তো ইয়াৰ মাজত দেখা গ'ল এক পইচাৰ দুৰ্নীতি নাই আমাৰ পঞ্চায়ত লেভেলৰ পৰা কৰিছোঁ তাৰপিছত এইখিনি বস্তু আমাৰ পঞ্চায়তত নিদিলে হয়তো ডিলাৰৰ হাতে হাতে গেলাখাই কিবা কিছুমান হ'ব কিছুমান নহ'ব নে কি অলপ হেৰাছমেণ্ট পাব্লিকে পালাক হয় এতিয়া ইজিলি বহুত

ডেৰ বছৰমান হ'ল পালোঁ হয় আঘৰ পোৱাৰ ফলত সুবিধা কেনেকুৱা ধৰণৰ হৈছে আপোনাৰ নাই এনে সুবিধা আমাৰ যিটো মানে চৰকাৰী লিষ্ট পি এম ৱাই যে ঘৰটো আহিছে এই ঘৰ ৱাই যে লিষ্ট হিচাপে আমাৰ ঘৰটো আমাৰ ভি চি ডি চি চেয়াৰমেন তেখেতসকলে আহি জনাইছে আমাক জনোৱাৰ পিছত পূৰ্ণাংগভাৱে এই ঘৰটো আমাকে দায়িত্ব দিছে যে আপোনালোকৰ নামৰ ঘৰ আপোনালোকে নিজে বনাই লওক তেতিয়া আমি আমাৰ ঘৰটো চেয়াৰমেনৰ সহায়ত নাগৰিজুলি ভি চি ডি চিৰ সহায়ত মানে আমি নিজে ঘৰখন বনাই লৈছোঁ আৰু হয় আপোনালোকে এই ঘৰ লাভ কৰাৰ বিনিময়ত কাৰোবাক কিবা ধন দিবলগীয়া হয় এনেকুৱা পৰিস্থিতি আমাৰ এই এইটো গাঁৱত হোৱা নাই আৰু মোৰ ক্ষেত্ৰতো হোৱা নাই এনেকুৱা কোনেও টকা মানে দুৰ্নীতি কোনো নাই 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 না নাগৰিজুৰি উন্নয়ন খণ্ডৰ অন্তৰ্গত বিভিন্ন অঞ্চলত গাঁওসভাৰ দ্বাৰা কৰা কামসমূহ যে নিকাভাৱে ৰূপায়িত হৈছে সেই সম্পৰ্কে আমি জানিব পাৰিছিলোঁ বিভিন্নজনৰ সৈতে বাৰ্তালাপ কৰি বিশেষকৈ কোৱা হয় যে প্ৰকৃত হিতাধিকাৰী বহু ক্ষেত্ৰত তেওঁলোক বিপথে পৰিচালিত হয় বিশেষকৈ দুৰ্নীতিৰ ক্ষেত্ৰত এই দুৰ্নীতি নিবাৰণৰ ক্ষেত্ৰত আপোনালোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এৱাৰনেছ এৱাৰনেছতে আমাৰ পঞ্চায়ত এণ্ড পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত এনেকুৱা হয় আমাৰ যিমানখিনি কাম আহে প্ৰত্যেকটো কামে আমাৰ ৰাইজে জানিব পাৰে আমাৰ প্ৰত্যেকটো কামতে ৰাইজ জড়িত থাকে পঞ্চায়ত জড়িত থাকে ভি ইয়াতে আমাৰ বি টি চি অঞ্চলত ভি চি টি চি জড়িত থাকে গতিকে আৰু প্ৰত্যেকটো কাম আমাৰ গাঁওসভাৰ জৰিয়তে ধৰা হয় কি পইচা আহিছে কিমান পইচা খৰচে ৰাইজৰ সন্মুখত থাকে গতিকে দুৰ্নীতি যদিও কয় এইটো দুৰ্নীতিৰ থলটো বহুত কম হয় আৰু ইতিমধ্যে আৰু কি হয় আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ যিটো মানে ৰাইজক আহ্বান জনাইছে বা আমাৰ বিষয়া কৰ্মচাৰীসকলে আহ্বান জনাইছে যে এই দুৰ্নীতি নামৰ ব্যাধিৰ পৰা আঁতৰত থাকক প্ৰকৃত হিতাধিকাৰীতে হিতাধিকাৰীয়ে তেওঁলোকৰ আঁচনিৰ ফলসমূহ লাভ কৰক এই ধৰণৰ কথাখিনি ৰাইজে ইতিমধ্যে গম পাইছে ৰাইজো সজাগ হৈছে ৰাইজৰ সচেতনতা আৰু অফিচৰ সহযোগত আমি আমাৰ এই উন্নয়ন খণ্ডটোত তেনেধৰণৰ দুৰ্নীতিৰ কথা আমাৰ পোহৰলৈ অহা নাই আৰু আমাৰ বিষয়া কৰ্মচাৰীসকলে চৰকাৰৰ বিভিন্ন কল্যাণকামী আঁচনিৰ ৰূপায়ণ আমি তামুলপুৰ জিলাৰ বিভিন্ন অঞ্চলত দেখিবলৈ পাইছিলোঁ আৰু এই আঁচনিসমূহ নিকাভাৱে ৰূপায়ণ কৰাৰ ফলত গ্ৰাম্য অঞ্চলত বসবাস কৰা জনসাধাৰণে সুফল লাভ কৰিবলৈ সক্ষম হৈছে নিকা আৰু স্বচ্ছতাৰে ৰূপায়ণ কৰা আঁচনিসমূহৰ বাবে ৰাইজক অধিক সজাগ কৰিবলৈ সক্ষম হৈছে চৰকাৰ তথা প্ৰশাসন কেন্দ্ৰীয় তদাৰকী আয়োগে আহান কৰা তদাৰকী সজাগতা সপ্তাহ ইতিমধ্যে পালন কৰা হৈছে সমগ্ৰ দেশজুৰি অসমতো পালন কৰা হৈছে বিভিন্ন কাৰ্যালয়ত এই সজাগতা সপ্তাহৰ লগত সংগতি ৰাখি বিভিন্ন অনুষ্ঠান তেওঁলোকে আহ্বান কৰিছে ৰাইজৰ সৈতে মত বিনিময় কৰিছে ৰাইজক সজাগতা কৰিছে তেওঁলোকে যাতে দুৰ্নীতিক প্ৰশ্ন নিদি দেশক আৰু অধিক আগুৱাই লৈ যাব পাৰে ইয়াকে কৈ এই খণ্ডৰ পৰা মই তৃষ্ণা শইকীয়াই বিদায় লৈছোঁ ধন্যবাদ